你睡吧。Dubila. Pani khumai gol petrol le. Lagi dia. Hei kon, ini sih. Manu upot dikini asli, kekini ya asli. Aduh, dikini manu asli. Agu teh nakon aku deh, panik tolol deh, dubu sih. Solo. One and four. Agol. Rokhari. Bigma. Kamu tuh bisa. Ekhon nao dub goise o sapil e hokol jenege pa uti uti aise sei khon jukhot ke beshi manuniya karone asole ki hoye ekhon sompurno bhabe dubi goise Hei agor sih, hei kon kompor no hobe dubigol. Bohut manu kumai golpe tolot. Nah, dia now already mazat dubi asal, kita sudah sudah akhir. Gue asal, ini mana sih? Kita mau kau. Eh, mau kasih tahu, ada sih kasih ya, ada tuh sih. Eh, ada tuh sih, ada kasih ya. Ada tuh sih, ada tuh kasih ya. এখনো ডুব যাও যাও কে আছে এখন সম্পূর্ণ ভাবে ডুব গল এখন সেই ফেলে আছে তাত সম্পূর্ণভাবে ডুব গৈছে এখন তার সম্পূর্ণভাবে ডুব গল আৰু এখন প্ৰায় ডুব মানে এখনো বেকা হৈ আছে এখনো জাতি সকল নামিছেব উড়া কি উড়া আৰু
যোৰহাটৰ পৰা মাজুলীলৈ যদি কোনোবা যাবলগীয়া আছিলে বুলি গম পায় 4টা বজাত, তাৰ কাৰণে মানে কওঁ যে এখন নাও সম্পূৰ্ণভাৱে ডুব গৈছে, কমলাবাৰী অভিমুখী আছিলে সেইখন নাও, আৰু সেইখন ব্ৰহ্মপুত্ৰৰ মাজত সম্পূৰ্ণভাৱে ডুব গৈছে যাত্ৰীসকলৰ সৈতে। বহুত দুৰ্ভাগ্যজনক ঘটনা এটা। এইখন ক'ৰ পৰা গৈছিলে? অফলামুখৰ পৰা গৈছিলে নি? অফলামুখন আছিলে, এইখন কমলাবাৰী আছিলে। আমাৰখনত আমি যোনখনত হেডফোন আছিলো যে সেইখনত মাৰি থৈ গৈছে। ভূঞাৰ বস্তুকেইটা তাত আছিলে, ভূঞা বা সেইখন তাত আছিলে নি? জানোবে বহুত মানুহ আছিলে, ইখনটো ডুবি যোৱাখনতো বহুত মানুহ আছিলে, যিখন একেবাৰে ডুবিলে সেইখনত, এখনটো এখন কমপ্লিট ডুব গ'ল, এখন কমপ্লিট ডুবি গ'ল ভাগি পেলাই। এইখন কোনোমতে ঘূৰি আহিছে। আমি এতিয়া নিমাতী ঘাটত আছোঁ, গোটেই মানুহসোপা তলত, হে ভগৱান। কি দিন হৈছে আজি, কি দেখিছো অথনি আহোঁতে এক্সিডেণ্ট। সৰু ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি বহুত মানুহ আছিলে, 100 মানুহ আছিলে। তাত 200 দেখিব, কেইখনমান নাও আছে উদ্ধাৰভাৱে গৈছে, যিখন একেবাৰে ডুবিছে। লাইফগাৰ্ড গৈছে, কোন আছে বহুত মানুহ, গোটেই নাওখন ডুবিছে আকৌ, হে ভগৱান। এই এইখনৰ পৰা মানুহবোৰ অনাৰ ব্যৱস্থাটো কৰা নাই কেলে বাৰু? বহুত মানুহ আছিলে, বহুত মানুহ আছিলে। দুটামানে গাড়ী ধান্দা কৰি আছে, গাড়ীখন ডুবি গ'ল, গাড়ীখন ডুবি গ'ল কৈ আছে, মানুহ যে মোৰ এইটো চিন্তা কৰে। এইটো যিটো সোঁত মানে আমাৰ নাও গৈছে গোটেইখিনি পানীৰ মাজত, চাগে আমি কিনাৰত আছো। ডাঙৰ নাওখন কি কৰি আছে? জাহাজখন মেলি দিলে হয় নে বাৰু? এইখিনি আগত হৈছে বাৰু, এতিয়া সেইখিনি সিখনৰ কাৰণে জাহাজ কেলাখন, এই ডাঙৰ ডাঙৰ জাহাজখন কাম বুলি ক'বলৈ হেৰি কৰি থাকিব, যদি দৰকাৰে কামত নাহে। ভাল দিন লাগিলে বৰ বেয়া থাকিব নিজেই জীৱনত মানুহ থাকিব গ'লে এদিন। জানো পাই এইখনে চাইডত লগাই পেলাই ভাঙি থৈ গুচি গ'ল আকৌ, যাবই লাগিছিল নাওখন যদি ভাঙি থাকিব দেখিছে এতিয়া। এতিয়া ইমান ৰিক্সটো কেলে ল'ব লাগে, সেইটোৱে কেলা মানুহৰ জীৱনলৈ ভুল আহিলে।